ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে আমাৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ গণিতৰ লেছন 6ৰ এক্সাৰচাইজ 6B। ইতিমধ্যে আমি ইয়াৰে আগৰ ভিডিঅ'ত এক্সাৰচাইজ 6Aৰ আটাইবোৰ কুৱেশ্যন আলোচনা কৰিছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'টো চোৱা নাই তোমালোকে আজিৰ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংক নতুবা প্লে'লিষ্টৰ জৰিয়তে আগৰ ভিডিঅ'টো চাব পাৰিবা। এতিয়া আহা এক্সাৰচাইজ 6Bৰ কুৱেশ্যন নম্বৰ 1। মেজাৰ অফ দ্য ছাইডছ ইন চেণ্টিমিটাৰ অফ দ্য ট্ৰাইংগল আৰ গিভেন বিল'। এই ট্ৰাইংগলবিলাকৰ ছাইডবিলাকৰ মেজাৰবিলাক দিয়া আছে। ক্লাছিফাই দ্য ট্ৰাইংগলছ এজ ইকুইলেটাৰেল, আইচ'চেলিছ এণ্ড স্কেলিন। গতিকে কোনবিলাক ট্ৰাইংগল মানে ইকুইলেটাৰেল হয়, আইচ'চেলিছ হয়, নতুবা স্কেলিন হয়, সেইখিনি আমি ক্লাছিফাই কৰিব লাগে। বা অসমীয়াতো কৈছে যে তলত কিছুমান ত্ৰিভুজৰ বাহুৰ জোখ চেণ্টিমিটাৰত দিয়া আছে। ত্ৰিভুজবোৰ সমবাহু, সমদ্বিবাহু নে বিষমবাহু উল্লেখ কৰা। আমি প্ৰথমতে জানিব লাগিব যে কোনবিলাক ত্ৰিভুজ সমবাহু, কোনবিলাক ত্ৰিভুজ সমদ্বিবাহু আৰু কোনবিলাক ত্ৰিভুজ বিষমবাহু, সেইখিনি আমি আগতে জানিব লাগিব। তাৰপিছত আমি এইখিনি অতি সহজে কৰিব পাৰিম। ব'লাচোন আমি অকণমান আলোচনা কৰি লওঁ। চাবা, আমি প্ৰথমতে আলোচনা কৰিম ইকুইলেটাৰেল ট্ৰাইংগলছ, মানে সমবাহু ত্ৰিভুজ। সমবাহু ত্ৰিভুজ কাক কয় বা ইকুইলেটাৰেল ট্ৰাইংগলছ বুলি কাক কয়? যি ত্ৰিভুজৰ মানে তিনিওটা বাহুৱে সমান, অৰ্থাৎ তিনিওটা ছাইডে সমান, তাক কয় সমবাহু ত্ৰিভুজ বা ইকুইলেটাৰেল ট্ৰাইংগল। তেনেকুৱা চাবা, মই স্কেলেটো জোখানে যিটো এটা আনুমানিক চিত্ৰ আঁকিছোঁ। এই ত্ৰিভুজটো তিনিওডাল বাহুৱে সমান, এডাল এডাল এডাল। এডাল যদি ধৰা 3 চেণ্টিমিটাৰ, এডালো 3 চেণ্টিমিটাৰ, এডালো 3 চেণ্টিমিটাৰ। আকৌ এটা এক্সাম্পল দিছোঁ চাবা। এবাৰ যদি চিত্ৰটো অকণমান যদি ডাঙৰকৈ যদি আঁকো, তথাপিও এইটো এটা সমবাহু ত্ৰিভুজ হ'ব বা ইকুইলেটাৰেল ট্ৰাইংগল হ'ব। আমি নামো দিব পাৰোঁ ABC। ABC এটা সমবাহু ত্ৰিভুজ বা ইকুইলেটাৰেল ট্ৰাইংগল। তিনিওটা বাহুৱে সমান বা তিনিওডাল ছাইডে সমান। গতিকে যি ত্ৰিভুজৰ তিনিওডাল বাহুৱে সমান তাক কি কয়? সমবাহু ত্ৰিভুজ বা ইকুইলেটাৰেল ট্ৰাইংগল। এতিয়া হা আইচ'চেলিছ ট্ৰাইংগল। আইচ'চেলিছ ট্ৰাইংগল কোনবিলাক? সমদ্বিবাহু। সম মানে সমান, দ্বি মানে দুই, বাহু মানে যিটো ভুজ বা ইংলিছত ছাইড বুলি কয়। চাবা, সমদ্বিবাহু মানে দুইডাল বাহু সমান। আমি এটা সমদ্বিবাহু ত্ৰিভুজ আঁকিলোঁ। এইডাল বাহু সমান। যি ত্ৰিভুজৰ দুডাল বাহু সমান সেই ত্ৰিভুজক সমদ্বিবাহু ত্ৰিভুজ বুলি কয় বা ইংলিছত আইচ'চেলিছ ট্ৰাইংগল বুলি কয়। বা এনেকুৱা কিব পাৰা, এইডাল বাহু সমান। গতিকে এইবিলাকক কি কয়? আইচ'চেলিছ ট্ৰাইংগল বা সমদ্বিবাহু ত্ৰিভুজ। আৰু এটা আছে বিষমবাহু ত্ৰিভুজ বা স্কেলিন ট্ৰাইংগল। এই স্কেলিন ট্ৰাইংগলৰ কোনোডাল বাহুৱে সমান নহয়। এনেকৈ কিব পাৰি চাবা। এই ত্ৰিভুজটোৰ কোনোডাল বাহুৱে সমান নহয়। ধৰা এডাল যদি 3 চেণ্টিমিটাৰ হয়, এডাল হ'ব 5, এডাল হ'ব 6, মানে কোনোডালে সমান নহ'ব। ইডাল 3 হ'লে ইডাল অকণমান দীঘল হৈছে, এডাল যদি 6 হয়, ইডাল 5 হ'ব, এনেকুৱা টাইপৰ। মানে কোনোডাল বাহুৱে সমান নহয়। তেতিয়াহ'লে কি কয়? স্কেলিন ট্ৰাইংগল বুলি কয় বা বিষমবাহু ত্ৰিভুজ বুলি কয়। গতিকে বাহু হিচাপে ত্ৰিভুজ কেই প্ৰকাৰ পালোঁ? আমি 3 প্ৰকাৰ পালোঁ। সমবাহু ত্ৰিভুজ বা ইকুইলেটাৰেল ট্ৰাইংগল, তাৰপিছত সমদ্বিবাহু ত্ৰিভুজ বা আইচ'চেলিছ ট্ৰাইংগল, আৰু এটা কি পালোঁ? বিষমবাহু ত্ৰিভুজ বা স্কেলিন ট্ৰাইংগল। গতিকে আমি কুৱেশ্যন নম্বৰ 1টো অতি সহজে কৰিব পাৰিম। চাবা, ইয়াত নম্বৰ 1টো কি আছে? যে তিনিওটা বাহুৰ দিশ সমান দিয়া আছে, তিনিওটা ছাইডৰ দিশ সমান, 4 চেণ্টিমিটাৰ 4 চেণ্টিমিটাৰ 4 চেণ্টিমিটাৰ। গতিকে এইটো কি হ'ব? তিনিওডাল সমান হ'লে কি বুলি ক'ম? আমি ইকুইলেটাৰেল বুলি ক'ম, ইকুইলেটাৰেল ট্ৰাইংগল। এইটো হ'ব ইকুইলেটাৰেল বা অসমীয়াত কি ক'ম? এইটো সমবাহু, সমবাহু ত্ৰিভুজ। এইটো 2 নম্বৰটো কি হ'ব? এইটো ইয়াত আছে 4 4 5, দুডাল বাহু সমান, গতিকে এইটো সমদ্বিবাহু। দুডাল বাহু সমান হ'লে সমদ্বিবাহু, সমদ্বিবাহু। আৰু ইংলিছত সমদ্বিবাহু ত্ৰিভুজক কি কয়? আইচ'চেলিছ ট্ৰাইংগল। এইটো হ'ব আইচ'চেলিছ ট্ৰাইংগল, আইচ'চেলিছ ট্ৰাইংগল এইটো। নেক্সট এইটো কি হ'ব? এইটো 5, এইটো 4, এইটো 3, কোনোডাল বাহুৱে সমান নহয়, গতিকে এইটো স্কেলিন। এইটো হ'ব স্কেলিন ট্ৰাইংগল বা অসমীয়াত বিষমবাহু ত্ৰিভুজ। সমবাহু ত্ৰিভুজ, সমদ্বিবাহু ত্ৰিভুজ, বিষমবাহু ত্ৰিভুজ। নেক্সট কুৱেশ্যন নম্বৰ 2 চাবা। কুৱেশ্যন নম্বৰ 2, মেজাৰ অফ দ্য এংগলছ অফ ছাম অফ দ্য ট্ৰাইংগলছ আৰ গিভেন বিল'। ক্লাছিফাই দ্য ট্ৰাইংগলছ ৱেডাৰ দে আৰ একুইট এংগলড, ৰাইট এংগলড অৰ অবটিউজ এংগলড ট্ৰাইংগল। তলত কিছুমান ত্ৰিভুজৰ কোণবোৰৰ জোখ দিয়া আছে। ত্ৰিভুজবোৰ সূক্ষ্মকোণী, সমকোণী নে স্থূলকোণী উল্লেখ কৰা। আমি ইয়াৰ আগত আলোচনা কৰিলোঁ যে বাহু হিচাপে ত্ৰিভুজ 3 প্ৰকাৰ, সমবাহু, সমদ্বিবাহু আৰু বিষমবাহু। এইবাৰ কোণ হিচাপত 3 প্ৰকাৰ, আমি সেইখিনি আলোচনা কৰি লওঁ।
কোণ হিচাপে তিনি প্ৰকাৰ। প্ৰথমতে চোৱা একুট এংগুল ট্ৰাইংগল অৰ্থাৎ সূক্ষ্মকোণী ত্ৰিভুজ। সূক্ষ্মকোণী ত্ৰিভুজ কোনবিলাক? যিবিলাক ত্ৰিভুজৰ তিনিওটা কোণেই সূক্ষ্মকোণ অৰ্থাৎ 90 ডিগ্ৰীতকৈ সৰু সেইবিলাক হৈছে সূক্ষ্মকোণী। ধৰা এইটো এটা ত্ৰিভুজ, এই ত্ৰিভুজটোৰ এই তিনিটা কোণ, এই তিনিওটা কোণে 90 ডিগ্ৰীতকৈ সৰু। গতিকে 90 ডিগ্ৰীতকৈ সৰু হ'লে সেই ত্ৰিভুজটোক আমি কি বুলি ক'ম? অৰ্থাৎ যি ত্ৰিভুজৰ তিনিওটা কোণৰ মান 90 ডিগ্ৰীতকৈ সৰু সেই ত্ৰিভুজটোক আমি সূক্ষ্মকোণী ত্ৰিভুজ বুলি ক'ম, বা ইংলিছত ক'লে একুট এংগুল ট্ৰাইংগল। একুট এংগুল মানে হৈছে সূক্ষ্মকোণ, গতিকে সূক্ষ্মকোণী ত্ৰিভুজ মানে হৈছে একুট এংগুল ট্ৰাইংগল। বা এনেকুৱা হ'ব পাৰে, এই তিনিওটা কোণৰ 90 ডিগ্ৰীতকৈ সৰু, এইটো তিনিওটা কোণে 90 ডিগ্ৰীতকৈ সৰু, গতিকে এইবিলাক হৈছে সূক্ষ্মকোণী ত্ৰিভুজ। তাৰপিছত আহি গ'ল সমকোণী ত্ৰিভুজ বা ৰাইট এংগুল ট্ৰাইংগল। ৰাইট এংগুল ট্ৰাইংগল হ'ব লাগিলে যিকোনো এটা কোণ 90 ডিগ্ৰী হ'লেই হ'ল। চাবা এইটো এটা ত্ৰিভুজ, এই ত্ৰিভুজটোৰ এইটো কোণৰ মান কিমান? 90 ডিগ্ৰী। গতিকে এটা কোণৰ মান যেতিয়া 90 ডিগ্ৰী হয়, 90 ডিগ্ৰী হয়, তেতিয়া সেই ত্ৰিভুজটো কি বুলি কয়? সমকোণী ত্ৰিভুজ বুলি কয়। অৰ্থাৎ এটা কোণ সমকোণ, সমকোণ মানে 90 ডিগ্ৰী। এটা কোণ সমকোণ হ'লে তাক সমকোণী ত্ৰিভুজ বুলি কয়, বা ইংলিছত ৰাইট এংগুল ট্ৰাইংগল বুলি কয়। ৰাইট এংগুল মানে সমকোণ। বা এনেকুৱা হ'ব পাৰে, এইটো এটা সমকোণী ত্ৰিভুজ কাৰণ এইটো কোণৰ মান কিমান? 90 ডিগ্ৰী। তাৰপিছত আহি গ'ল অবটিউজ এংগুল ট্ৰাইংগল, স্থূলকোণী ত্ৰিভুজ। স্থূলকোণী ত্ৰিভুজৰ ক্ষেত্ৰত যিকোনো এটা কোণৰ মান 90 ডিগ্ৰীতকৈ ডাঙৰ হ'ব লাগিব। চাবা এইটো এটা স্থূলকোণ আৰু এইডাল বাহু আঁকিলে আমি এটা স্থূলকোণী ত্ৰিভুজ পাওঁ। গতিকে কিন্তু এই দুটা কিন্তু সূক্ষ্মকোণ, এইটো আৰু এইটো কিন্তু 90তকৈ সৰু, কিন্তু এইটো 90তকৈ ডাঙৰ হ'ব। গতিকে যি ত্ৰিভুজৰ এটা কোণৰ মান 90তকৈ ডাঙৰ হয়, বা এটা কোণৰ মান 90 ডিগ্ৰীতকৈ ডাঙৰ হ'লে সেই ত্ৰিভুজটোক আমি কি বুলি ক'ম? স্থূলকোণী ত্ৰিভুজ, বা ইংলিছত অবটিউজ এংগুল ট্ৰাইংগল বুলি ক'ম। গতিকে আমি এতিয়া কিতাপৰ প্ৰশ্নটো কৰিব পাৰিম। চাবা মানে কিমান আছে? 90 ডিগ্ৰী আছে। গতিকে এইটো কি হ'ব? ৰাইট এংগুল ট্ৰাইংগল হ'ব। যি ত্ৰিভুজৰ এটা কোণৰ মান 90 ডিগ্ৰী সেইটোক কয় সমকোণ, মানে সমকোণী ত্ৰিভুজ। যি ত্ৰিভুজৰ এটা কোণৰ মান 90 ডিগ্ৰী সেই ত্ৰিভুজটো সমকোণী ত্ৰিভুজ বুলি কয়, বা ইংলিছত ক'লে এইটো ৰাইট এংগুল ট্ৰাইংগল। এইটো ৰাইট এংগুল হ'ব। এইটো ৰাইট এংগুল ট্ৰাইংগল, টি ফৰ ট্ৰাইংগল মনত ৰাখিবা। এইটো আছে 100 ডিগ্ৰী, ইয়াত এটা এংগুল 90তকৈ ডাঙৰ, গতিকে এইটো অবটিউজ এংগুল ট্ৰাইংগল হ'ব। অবটিউজড এংগল ট্ৰাইংগল। নেক্সট এইটো চাবা, ইয়াত তিনিওটা এংগুলে 90তকৈ সৰু, গতিকে এইটো একুট এংগুল ট্ৰাইংগল হ'ব। একুট এংগল ট্ৰাইংগল। এইটো 60, 60, 60 তিনিওটাই 90তকৈ সৰু, গতিকে এইটো হ'ব একুট এংগুল ট্ৰাইংগল। একুট এংগুল ট্ৰাইংগল। এইটো হৈছে এটা এংগুল 90 ডিগ্ৰী, গতিকে এইটো হ'ব ৰাইট এংগুল, ৰাইট এংগুল ট্ৰাইংগল। ৰাইট এংগুল ট্ৰাইংগল। এতিয়া অসমীয়াখিনি চাবা, তলত কিছুমান ত্ৰিভুজৰ কোণবোৰ জোখ দিয়া আছে। ত্ৰিভুজবোৰ সূক্ষ্মকোণী, সমকোণী নে স্থূলকোণী উল্লেখ কৰা। এইটো এটা কোণৰ মান যিটো 90 ডিগ্ৰী এইটো হ'ব সমকোণী ত্ৰিভুজ। এইটো সমকোণী ত্ৰিভুজ, ত্ৰিফৰ ত্ৰিভুজ। এইটো হ'ল এটা কোণৰ মান 90তকৈ ডাঙৰ, গতিকে এইটো স্থূলকোণী ত্ৰিভুজ। স্থূলকোণী ত্ৰিভুজ। এইটো হৈছে তিনিওটা কোণৰ মানে 90 ডিগ্ৰীতকৈ সৰু, 73, 65 আৰু 42, গতিকে এইটো সূক্ষ্মকোণী ত্ৰিভুজ। এইটো সূক্ষ্মকোণী ত্ৰিভুজ। এইটো 60, 60, 60 এইটো হৈছে সূক্ষ্মকোণী ত্ৰিভুজ, তিনিওটা কোণে 90তকৈ সৰু। তাৰপিছত এইটো হৈছে এটা কোণ যিটো 90 ডিগ্ৰী, এইটো হৈছে সমকোণী ত্ৰিভুজ। এইটো সূক্ষ্মকোণী ত্ৰিভুজ। এতিয়া কুৱেশ্যন নম্বৰ 3 চাবা, তলৰ উক্তিবোৰৰ শুদ্ধটোত টিক আৰু অশুদ্ধটোত ক্ৰছ চিন দিয়া। এটা ত্ৰিভুজত দুটা সমকোণ থাকিব পাৰে, এটা ত্ৰিভুজত দুটা সমকোণ থাকিব নোৱাৰে, এটাহে থাকিব পাৰে। চাবাচোন, এটা ত্ৰিভুজ এই তিনিওটা কোণৰ যোগফল কিমান? এই তিনিটা কোণ মিলি কিমান থাকে? 180 ডিগ্ৰী থাকে। গতিকে তিনিটা কোণ, গতিকে দুটা যদি সমকোণ হয়, সমকোণ মানে 90 ডিগ্ৰী, দুটা কোণ যদি 90 ডিগ্ৰী 90 ডিগ্ৰী হয়, তে 90, 90, 180 হ'লেই দেখোন। আৰু এটা কোণৰ মান আৰু এটা কোণটো বাকী থাকিলেই, গতিকে দুটা কোণ মিলিয়ে 180 হৈ গ'ল। কিন্তু আমাক লাগে তিনিটা কোণ মিলিহে 180,
যেহেতু ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল 180 গতিকে দুটা সমকোণ থাকিব নোৱাৰে এইটো ফুল ক্ৰছ সমদ্বিবাহু ত্ৰিভুজৰ দুটা বাহু সমান সমদ্বিবাহু ত্ৰিভুজৰ দুটা বাহু সমান এইটো শুদ্ধ কাৰণ এইটো সমদ্বিবাহু ত্ৰিভুজ ইডাল বাহু সমান দুটা বাহু সমান হ'লে আমি সমদ্বিবাহু ত্ৰিভুজ বুলি কওঁ গতিকে এইটো শুদ্ধ এটা ত্ৰিভুজৰ এডালহে মধ্যমা থাকে এইটো ফুল এটা ত্ৰিভুজৰ তিনিডাল মধ্যমা থাকে এডাল নহয় তিনিডাল চাবা এইটো এটা ত্ৰিভুজ ইয়াৰ মধ্যমা তিনিডাল থাকে মধ্যমা হৈছে এটা শীৰ্ষবিন্দুৰ পৰা বা ভাৰ্টিক্সৰ পৰা এই মানে বিপৰীত বাহুৰ মধ্যবিন্দুলৈ টনা যিটা ৰেখাখণ্ড এডালক মধ্যমা বুলি কয় গতিকে এই শীৰ্ষবিন্দুটোৰ পৰা এই বাহুডালৰ এইটো হৈছে মাজৰ বিন্দু এই মাজৰ বিন্দুডাল বা মধ্যবিন্দুলৈ টনা যিডাল ৰেখাখণ্ড শীৰ্ষবিন্দুৰ পৰা এই বিন্দুটোলৈ এডালক আমি মধ্যমা বুলি ক'ম ঠিক তেনেদৰে ইয়াৰ পৰাও আমি এডাল মধ্যমা আঁকিব পাৰোঁ বা এই বিন্দুত এই বাহুডালৰ মাজৰ বিন্দু হ'ব এইটো ইয়ালৈকে আমি ইয়াৰ পৰা এনেকৈ এডাল মধ্যমা আঁকিব পাৰোঁ গতিকে আমি তিনিডাল পাম এডাল এই দুইডাল এই তিনিডাল গতিকে এইটো তিনিডাল হ'ব এটা ত্ৰিভুজৰ এডালহে মধ্যমা থাকে এইটো ফুল তিনিডাল থাকে সূক্ষ্মকোণী ত্ৰিভুজৰ তিনিটা কোণেই সূক্ষ্মকোণ এইটো শুদ্ধ সূক্ষ্মকোণী ত্ৰিভুজৰ তিনিটা কোণেই সমকোণ তিনিটা কোণেই সূক্ষ্মকোণ এইটো এটা সূক্ষ্মকোণী ত্ৰিভুজ এই তিনিটা কোণে 90তকৈ সৰু সেইকাৰণে তিনিটা কোণেই সূক্ষ্মকোণ এইটো শুদ্ধ স্থূলকোণী ত্ৰিভুজৰ তিনিটা কোণে স্থূলকোণ নহয় স্থূলকোণী ত্ৰিভুজৰ তিনিটা কোণ স্থূলকোণ নহয় ধৰা এইটো এটা স্থূলকোণী ত্ৰিভুজ এৰে এইটো কোণ স্থূলকোণ বাকী এই দুটাটো আমি সূক্ষ্মকোণে পালোঁ এইটো আৰু এইটো আমি সূক্ষ্মকোণে পালোঁ এইটোহে স্থূলকোণ পালোঁ গতিকে তিনিটা নহয় স্থূলকোণী ত্ৰিভুজৰ তিনিটা কোণে স্থূলকোণ এইটো ফুল এটা ত্ৰিভুজৰ তিনিডাল উন্নতি থাকে এইটো শুদ্ধ উন্নতি মানে হৈছে এইটো চাবা এইটো এটা ত্ৰিভুজ উন্নতি হৈছে শীৰ্ষবিন্দুৰ পৰা বিপৰীত বাহুলৈ টনা লম্ব আমি ইয়াৰ পৰা ইয়াত এটা লম্ব আঁকিলোঁ অৰ্থাৎ এইটো কোণমান 90 ডিগ্ৰী আমি এটা লম্ব আঁকিলোঁ ইয়াৰ পৰা ইয়াৰ এডাল আমি লম্ব আঁকিব পাৰোঁ ইয়াৰ পৰা ইয়ালৈকে আমি এটা লম্ব আঁকিব পাৰোঁ কিন্তু লম্ব মানে যে এই বাহুডালত যে মাজৰ বিন্দু থ'ব লাগিব তেনেকুৱা নহয় লম্বডাল ইয়াত 90 ডিগ্ৰী কোণ উৎপন্ন কৰিব লাগিব লম্ব গতিকে আমি তিনিডাল লম্ব পাওঁ বা তিনিডাল আমি উন্নতি পাওঁ এটা ত্ৰিভুজত তিনিডাল উন্নতি থাকে এইটো শুদ্ধ এইখিনি চাবা Put tick on the correct statement and cross for the incorrect one. A triangle can have two right angles. গতিকে দুটা ৰাইট এংগল থাকিব নোৱাৰে এইটো ফুল অকণমান আগত ক'লোঁ দুটা ৰাইট এংগল থাকিব নোৱাৰে two sides of an isosceles triangle are equal হয় isosceles triangle দুডাল সাইড সমান এইটো শুদ্ধ A triangle has only one median. A triangle has only one median. গতিকে এটা ট্ৰাইংগুলৰ মাত্ৰ এডাল বুলি কৈছে মিডিয়ান অনলি ওৱান নহয় মানে তিনিডাল থাকে গতিকে এইটো ফুল মানে অকণমান আগত আলোচনা কৰিলোঁ এইটো এটা ট্ৰাইংগুল মিডিয়ান মানে মধ্যমা এইটো হ'ল ভাৰ্টিক্সৰ পৰা অপজিট ছাইডৰ যিটো মিড পইণ্ট আছে এই মিড পইণ্টলৈ আমি যিডাল মানে লাইন ছেগমেণ্ট আঁকিছোঁ এই লাইন ছেগমেণ্টলৈকে কয় মিডিয়ান এইডাল মিডিয়ান আমি তিনিডাল মিডিয়ান পাওঁ গতিকে এইটো অনলি ওৱান নহয় এইটো 3 হ'ব All three angles of an acute angle triangle are acute. এইটো শুদ্ধ হয় মানে acute angle triangle তিনিটা এংগলে acute হয় অৰ্থাৎ সূক্ষ্মকোণ হয় বা 90তকৈ কম হয় All the three angles of an obtuse angle triangle are obtuse. এইটো নহয় যেন এইটোহে আমি obtuse পালোঁ বা স্থূলকোণ পালোঁ কিন্তু বাকী দুটাটো আমি নাপালোঁ গতিকে এইটো তিনিটা obtuse নহয় এটাহে আমি obtuse পালোঁ গতিকে এইটো ফুল A triangle has 3 altitude. এটা ট্ৰাইংগুলত তিনিডাল কি থাকে এল্টিটিউড থাকে উন্নতি থাকে এইটো শুদ্ধ চাবা এইটো ট্ৰাইংগুল এইটো আমি এনেকৈ এডাল পাৰ্পেণ্ডিকুলাৰ ৰাখিছোঁ এই ভাৰ্টিক্সৰ পৰা মানে অপজিট ছাইডত আমি কি ৰাখিছোঁ অপজিট ছাইডলৈকে আমি এডাল পাৰ্পেণ্ডিকুলাৰ ৰাখিছোঁ এই পাৰ্পেণ্ডিকুলাৰডালকে কয় এল্টিটিউড বা ইয়াৰ পৰা এডাল আঁকিব পাৰি ইয়াৰ পৰা এডাল আঁকিব পাৰি গতিকে আমি তিনিডাল পাওঁ 3 এল্টিটিউডছ এইটো শুদ্ধ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া ভিডিঅ'টো ইমান আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো